কষ্ট কৰি আছ, দুই এক পইচা ঘটিবলৈ চেষ্টা নকৰ কেলে তই? মানে কেলেনো পইচা লাগে, কেলে পইচা লাগে? পইচা আজিকালি দিনত পইচা লাগে নেকি বা? তই কি জীৱনত বিয়া চিয়া নাপাতো বুলি ভাবিছ নেকি যে? মই কেতিয়াবাই বিয়া এখন পাতিলো ক, নাজান নেকি? তোৰচোন একো ইনকামেই নাইচোন, কেনেকেনো বিয়া এখন পাতি কিনে চলি আছ? আরে বাবা, মুখ্যমন্ত্রী যে দিছিলে কন্যা কন্যাদান যোজনা অধীনত যে বিয়া করা, সেইটো পয়সায় পাতিছোঁ কো? বাহ বাহ বাহ, তেনেহলে দেখুন ল'ৰা ছোৱালী জন্ম কৰা সময়তচোন পয়সা লাগিব, তেতিয়া কি কৰিবি পয়সা? সেইটো কাৰণে হলেও থ। জাননী সুৰক্ষা যোজনা নামৰ ছোৱালী এজনী জন্ম হ'ল, আৰু জাননা জন্ম হোৱাৰ আগতে 500 টকা পয়সা দিছে, আৰু জন্ম হোৱাৰ পাছত 1400 টকা চেক পাইছো মই। তেনেহলে পঢ়া শুনা খৰচৰ কাৰণে পইচা কেইটকামান ঘটি থ। মোৰ ল'ৰা ছোৱালীখিনি চৰকাৰী স্কুলত পঢ়ে, দুপৰীয়া বিনামূলীয়া দুপৰীয়া সাজটো দিয়েই দেখোন। আৰে ভাই, তোৰ ঘৰ কেনেকৈ চলা তাৰমানে? আজিকালি বিনামূলীয়া চাউল, বিনামূলীয়া চাউলৰ পইচা দিবও নালাগে, চাউল এনেই ফ্ৰীকে কণ্ট্ৰলৰ পৰা পায়ে থাকোঁ। তেনেহলে তই ঘৰখনকে ভালকে কৰি ল, ঘৰ ধুনীয়া বনা ভালকে, পইচাকেইটা ঘটি কিনে। আৰে দৰিদ্ৰ হয় বুলি মই PMSY ঘৰ পাইছো চৰকাৰৰ পিনে পৰা, আৰু কি লাগেনো মোক? আৰু BPL কাৰ্ডৰ পৰা মই কাৰেণ্ট পাইছো, লেট্ৰিন পাইছো, আৰু কিনো লাগে? তেনেহলে মা হাতত দেউতা হাতত টিথ হলে পঠিয়াবলৈ হলেও টকা কেইটা ঘৰত? মামা মুখ্যমন্ত্ৰী টিথ যাত্ৰা আঁচনিখন এনেই আছে নেকি? আৰে তেনেহলে তই তই অলপ মাটি বাৰী কিনিবলৈ তো অলপ পইচা কেইটা ঘটিবলৈ কাৰণে কাম বন কৰ। এই দৰকাৰ নাই, চৰকাৰী এক কথা মাটি দিছেহে, আৰু লাগিলে চৰকাৰী মাটি দখলকে কৰিব লাগিব। যদি কেতিয়াবা যদি তোৰ পইচা প্ৰয়োজন হয় তেতিয়া কি কৰিবি? আৰে আজিকালি বহুত সুবিধা ওলালে, বন্ধন গোটৰ পৰা টকা লোন লৈ লওঁ কি যায়? বন্ধন গোটৰ লোনখিনি ক'ৰ পৰা দিবি মানে তই? আৰে বেংকৰ পৰা কৃষি লোন ল'ম, KCC ঘূৰাই নিদিলেও হয় সেই লোনখিনি টকা। বীমা ইঞ্চুৰেঞ্চত এটাটোতো কৰিবলৈ টকা লাগে। তেনেহলে তই বৰ মই গৈ থাকোঁ দেই, তোৰ লগত নহব নহব, তই ভালকে থাকিবি, ভালকে কৰি খাবি, আৰু মইতো নোৱাৰিম।